অসমৰ চব মানুহে বুজি পাইছে যে ডিজিটেল মিটাৰে অসমৰ মানুহক জলা কলা খুৱাইছে মুখ্যমন্ত্ৰী এতিয়া বুজি নাপায় মুখ্যমন্ত্ৰী কেতিয়া অফিচাৰে নকয় মুখ্যমন্ত্ৰী কেতিয়া ইঞ্জিনিয়াৰে নকয় মুখ্যমন্ত্ৰী কেতিয়া আপোনাৰ মন্ত্ৰীয়ে নকয় কাৰণ তেওঁ হিটলাৰ তেওঁক ক'বলৈ ভয় কৰে শক্তিমন্ত্ৰীয়ে ক'বলৈ ভয় কৰে শক্তিমন্ত্ৰীয়ে মুখেৰেতো এটাও বাক্য নমানে মুখ্যমন্ত্ৰীয়ে গোটেই ডিপাৰ্টমেণ্টৰ চম্ভালে কাৰণ ঠিকাঠুকল চাগে চব মুখ্যমন্ত্ৰীয়ে দিয়ে গতিকে শক্তিমন্ত্ৰীৰ কোনো কামেই নাই গতিকে ডিজিটেল মিটাৰে গাঁৱে ভূঞে নগৰে চহৰে একদম জ্বলা কলা খুৱাইছে ইয়াৰ বিৰুদ্ধে সমগ্ৰ অসমবাসী ৰাইজে প্ৰতিবাদ কৰিছে ৰাইজৰ এই প্ৰতিবাদৰ ভাষা বুজি পোৱা উচিত আৰু ৰাইজৰ এই প্ৰতিবাদৰ ভাষা বুজি লৈ অসমৰ মুখ্যমন্ত্ৰী অসমৰ আপোনাৰ এ পি ডি চি এল এ এছ চি বিদ্যুৎ মন্ত্ৰীয়ে অনতি বিলম্বে স্মাৰ্ট মিটাৰ বন্ধ কৰি আৰু যদি স্মাৰ্ট মিটাৰৰ কথা কৈছে এইটো নিয়মেই আছে যে যদি সঁচাকৈ স্মাৰ্ট মিটাৰ পৰীক্ষা কৰিব লাগে এফালেদি স্মাৰ্ট মিটাৰটো দিয়ক আৰু আনফালেদি পুৰণি মিটাৰটো দিয়ক ডিজিটেল মিটাৰটো দিয়ক দুইটা মিটাৰ এবাৰ একেলগতে একমাহ ৰাখি দিয়ক ৰাখি দিলে সঁচা কথাটো ওলাই যাব ডিজিটেল মিটাৰ গণ্ডগোল নে স্মাৰ্ট মিটাৰ গণ্ডগোল ওলাই যাব নহয় তেতিয়াই কিন্তু তাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে কিয় সাংবাদিকৰ ঘৰত এই এইটো লগাব বুলি ক'ব এইটোতো সাংবাদিক জগতখনৰ প্ৰতি অপমান এইটো ব্যক্তিৰ স্বাধীনতাৰ প্ৰতি আক্ৰমণ এইটো আপোনাৰ এটা প্ৰফেশ্যনৰ প্ৰতি আক্ৰমণ এইটো সংবাদ মাধ্যমৰ প্ৰতি আক্ৰমণ মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ অগণতান্ত্ৰিক ফেচিছ কথা নোকোৱাটো আমি বিচাৰোঁ আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে অনতি বিলম্বে আমি স্মাৰ্ট পিটাৰ বন্ধ কৰি স্মাৰ্ট পিটাৰ উপদ্ৰৱ বন্ধ কৰি স্মাৰ্ট পিটাৰৰ ইমান দাম বঢ়া কাৰবাৰটো বন্ধ কৰিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীকো আমি আহ্বান জনাইছোঁ